गुड मॉर्निंग एवरी वन, वेलकम टू द टेली एडुकेशन क्लास। इतना आम जो क्लास पोहर विषय एकदम साधारण किसु कथा शिकिल और तुम लोग जाना जे पोहर पोहर एन पृष्ठ धरी ला पोहर एट रश्मि तक आपतित हम है तार एटा निर्दिष्ट दिशत ही प्रतिफलित हो जाब नहय जानो गतिके हे दिशतो जानिबर कारणे आहासुन आमी एटा कार्य करि साओ ठीक आछे कि देखिसा तोमालोके स्क्रीनत टेबुलर उपरत मय एखन बगा कागज राखिसो हयने आरो तार उपरत मय एखन दापुन राखि थैछो एतिया मय कि करिछो ए दापुनर एज टुत एकेबारे तलत मयडाल आस टानि लैछो तार पासत चुआ कि करिछो मय एटुकुरा कागज लैछो कागज एटुकुरा लैछो आरो कागज टुकुरा होरुके अकमान काटि लैछो माने मय ता बिंधा करि लैछो होरुके ठीक आछे तार पासत मय दापुन खनर सम्मुखर कागज टुकुरा थियके राखि दिछो देखिसा तार पासत मय कि करिछो टर्च एटा मारि दिछो हेफाले दि হয়নে গতিকে পুহর কি হব এই বিন্ধাটোৰ মাজেৰে পাৰ হৈ যাব দেখিছা পাৰ হৈ গৈছে হয়নে আৰু দাপোনখনৰ এই বিন্দুটোত কি হৈছে আপতিত হৈছে ধৰিব পাৰিছানে যদি ওপৰৰ পৰা চাও আমি ভালদৰে দেখা পাম গম পাইছা ইয়াতে মোৰ দাপোনখন আছে ইয়াতে মই কাগজৰ টুকুৰাটো ৰাখি থৈছো আৰু এই বিন্ধাটোৰে পুহর সোমাই আহিছে हैने पोहर रश्मि आहिसे आहि पेलाय दापुन खनर ए बिंदुटुत आपतित होइसे तार परा एटा निर्दिष्ट दिखत हि प्रतिफलित होय गयसे गतिके ए रश्मि डाल जि डाल रश्मि आहि पेलाय इयात खुंदा खाइसे बा आपतित होइसे हे रश्मि डाल कुआ होय आपतित रश्मि बा इन्सिडेंट रे इन्सिडेंट रे तुमालके पाइले इंग्राजी शब्दबुरु हिकि जाबा তোমালোকৰ পিছত সুবিধা হবগে ঠিক আছে গতিকে এই রশ্মিডাল যিডাল রশ্মি আহি খুন্দা খাইছে সেই রশ্মিডালক কওঁ আমি আপতিত রশ্মি আৰু যিডাল রশ্মি প্ৰতিফলিত হৈ গৈছে হয়নে সেই রশ্মিডালক কি বুলি কওঁ প্ৰতিফলিত রশ্মি প্ৰতিফলিত রশ্মি বা রিফ্লেক্টেড রে ঠিক আছে প্রতিফলিত রশ্মি জিডাল রশ্মি দাপন খনত খুন্দা খায় আকো প্রতিফলিত হয়ে যাব এটা দিশত এতিয়া সোয়া মই টর্চর পোহরটো অকমান হাল সলনি করে দিছো হয়নে দেখিছা এই আপতিত রশ্মিডালর দিশটো সলনি হয়ে গৈছে তার লগে লগে কি হয়েছে প্রতিফলিত রশ্মিডালর দিশো সলনি হয়েছে হয়নে গতিকে এই দুটা আমি কাৰ্য কৰি চালো এতিয়া মই কি কৰিম পিন দুটা থম কাগজখনত হয়নে পিন দুটা মই খুচি দিম যাতে টৰ্চটো নুমাই দিলেও মই এই দিশটো গম পাওঁ পথটো গম পাওঁ ঠিক আছে গতিকে চোৱা মই দুটা কি কৰিছো তোমালোকে পেনেৰে দাগ দি ল'বও পাৰা পেনেৰে দুটা ৰঙা ফুট দি ল'ব পাৰা বা পিন থাকিলে পিনটো খুচি দিব পাৰা ইয়াতে মানে মই জানিবহে লাগে হে পথটো টর্চটো নুমুৱাই দিলেও গতিকে মই দুটা ৰঙা চিহ্ন দি ললো আপতিত ৰশ্মিডালটো আৰু প্ৰতিফলিত ৰশ্মিডালৰ পথটো ঠিক আছে গতিকে কি কৈছে সোৱা এটা ৰশ্মি অকল এটা নিৰ্দিষ্ট দিশতহে প্ৰতিফলিত হয় আৰু হে প্ৰতিফলনৰ দিশটো কাৰ ওপৰত নিৰ্ভৰ কৰে যিটো দিশত রশ্মিডাল আপতিত হৈছে তাৰ ওপৰত হয়নে গতিকে এতিয়া আপতিত রশ্মি আৰু প্ৰতিফলিত রশ্মিৰ দিশ কি কেনেকৈ জানি মানে আমি চোৱা মই সেই বগা কাগজখন লৈ ললো হয় বগা কাগজখন মই লৈ ললো এই আঁচডালে কি বুজাইছে বাৰু
সেই দাপোনখনৰ তলটো য'ত মই এডাল আঁচ টানি লৈছিলোঁ মনত আছে? গতিকে এই আঁচডাল কি হ'ব, মোৰ প্ৰতিফলন পৃষ্ঠৰ নিচিনা কাম কৰিব, হয়নে? গতিকে প্ৰতিফলন পৃষ্ঠ য'ত খুন্দা খাব আৰু তাৰ পৰা প্ৰতিফলিত হ'ব। তাৰপাছত চোৱা, এই দুটা বিন্দু মই ৰঙা চিয়াঁহীৰে দাগ দি থৈছিলোঁ, সেই বিন্দু দুটা সংযোগ কৰি মই এডাল ৰেখা পাইছোঁ, যাক কি ক'ম মই, আপতিত ৰশ্মি, হয়নে? এই ৰশ্মিডালে সূচাব মোৰ আপতিত ৰশ্মি, মই দিশটো সূচাই দিছোঁ, হয়নে? গতিকে এই ৰশ্মিডালে মোক কি সূচাব, আপতিত ৰশ্মিডাল। তাৰপাছত চোৱা, প্ৰতিফলন পৃষ্ঠখনৰ এটা বিন্দুত মোৰ ৰশ্মিডাল আপতিত হৈছে, হয়নে? সেই বিন্দুটো কি ক'ম মই, আপতন বিন্দু, ঠিক আছে? আপতন বিন্দু, প্ৰতিফলন পৃষ্ঠৰ যিটো বিন্দুত আপতিত ৰশ্মিডাল আহি পেলাই আপতিত হ'ব তাত, হয়নে? সেই বিন্দুটোক মই ক'ম কি, আপতন বিন্দু। এতিয়া এই চিহ্ন দুটা য'ত মই প্ৰতিফলিত ৰশ্মিডালৰ পথটোত দুটা দাগ দি থৈছিলোঁ ৰঙা চিয়াঁহীৰে, সেই দাগ দুটা লগ লগাই দিলে মই কি পাম, মোৰ প্ৰতিফলিত ৰশ্মিডালৰ পথটো পাম, নহয়নে? গতিকে এই ৰশ্মিডাল হ'ব মোৰ প্ৰতিফলিত ৰশ্মি। বুজি পাইছা, কোনডাল আপতিত ৰশ্মি, আপতন বিন্দু, প্ৰতিফলিত ৰশ্মি? এতিয়া কি কৰিছো চোৱা, মই কোনমান যন্ত্ৰ এডাল লৈ মই আপতন বিন্দুত বহাই দিছো, তাৰপাছত 90 ডিগ্ৰী কোণত মই এটা দাগ দিছো, হয়? এতিয়া সেই আপতন বিন্দুটো আৰু 90 ডিগ্ৰী কোণৰ দাগটো তুমি যদি লগ লগাই দিয়া, মই কি পাম, এডাল ৰেখা পাম, যিডাল মোৰ প্ৰতিফলন পৃষ্ঠখনৰ লগত কি হ'ব, লম্ব হ'ব, 90 ডিগ্ৰী কোণ কৰি থাকিব, হয়নে? এইডাল, এই ৰেখাডাল, ডট ডট ডটেৰে যিডাল ৰেখা বুজাইছে, সেই ৰেখাডাল এই প্ৰতিফলন পৃষ্ঠখনত কি হ'ব, লম্ব, হয়নে? তাক কোৱা হয় লম্ব বা অভিলম্ব, ঠিক আছে? এতিয়া চোৱা, এই কোণটো কাৰ কাৰ মাজৰ কোণ বাৰু, এইটো ক'ব পাৰিবানে? ভেৰি গুড, আপতিত ৰশ্মি আৰু লম্বৰ মাজৰ কোণটো, হয়নে? যাক আমি সূচাওঁ আইৰে, এংগেল অফ ইনচিডেন্স বা আপতন কোণ। আপতিত ৰশ্মি আৰু অভিলম্বৰ মাজৰ কোণটো আমি কওঁ আপতন কোণ, হয়নে? তাৰপাছত চোৱা, এই কোণটো কাৰ কাৰ মাজৰ কোণ বাৰু, প্ৰতিফলিত ৰশ্মি আৰু লম্বৰ মাজৰ কোণ, হয়নে? যাক আমি সূচাওঁ আৰৰে, এংগেল অফ ৰিফ্লেকশ্যন বা প্ৰতিফলন কোণ। এই কোণ দুটাই মোক কি দিব, আপতিত ৰশ্মি আৰু প্ৰতিফলিত ৰশ্মিৰ দিশ দিব, হয়নে? কোনটো দিশত আহি আপতিত হৈছে, কোনটো দিশত প্ৰতিফলিত হৈ গৈছে, নহয় জানো? এতিয়া কি কৰিছো চোৱা, এই মই কাগজ টুকুৰা লৈছো আৰু লম্ব ডালত এটা ভাঁজ দিছো, হয়নে? কাগজখন লৈ মই দুভাঁজ কৰি দিছো, কি হৈছে, এই লাইন দুডাল চোৱা, এডাল আনডালৰ ওপৰত খাপ খাই গৈছে, কি সূচাইছে বাৰু? চোৱা, আমি যদি জুখি চাওঁ কোনমান যন্ত্ৰ এটা লৈ পেলাই, মই যদি প্ৰতিফলন কোণৰ মান, হয়নে, জুখি চাওঁ আৰু আপতন কোণৰ মানটো যদি মই জুখি চাওঁ, তেনেহ'লে কি পাম, কি পাম আমি, যে আপতন কোণ আৰু প্ৰতিফলন কোণৰ মান সমান, সদায় কি হয়, আই ইকুৱেল টু আৰ হয়, হয়নে? আপতন কোণ আৰু প্ৰতিফলন কোণৰ মান সমান হয়, ঠিক আছে? যদি আৰৰ মান মোৰ 40 ডিগ্ৰী হয়,
যদি মোৰ প্ৰতিফলন কোণটো 40 ডিগ্ৰী হয় তেনেহ'লে আপতন কোণ কিমান হ'ব? 40 ডিগ্ৰী। যদিহে আপতন কোণৰ মান মোৰ 60 ডিগ্ৰী হয় তেনেহ'লে প্ৰতিফলন কোণৰ মান কিমান হ'ব? কিমান হ'ব? 60 ডিগ্ৰী। ঠিক আছে, এতিয়া চোৱা, আমি আকৌ একেধৰণৰ ব্যৱস্থা এটা কৰি লৈছোঁ। টেবুল এখন আছে, তাৰ ওপৰত মই এখন বগা কাগজ ৰাখিছোঁ আৰু এখন দাপোন ৰাখি থৈছোঁ। এতিয়া কি কৰিছোঁ চোৱা, মই মন কৰিবা এই টেবুলখনৰ একেবাৰে কাষত কাগজখিলা ভাঁজ দিছোঁ মই, দেখিছা? মানে কেনেকৈ ভাঁজ দিছোঁ দেখিছা? হয়, এতিয়া চোৱা, আকৌ মই এই কাগজ টুকুৰা ৰাখি থৈছোঁ। যদি মই টৰ্চ লাইটটো মাৰি দিওঁ তেনেহ'লে কি হ'ব চোৱা, এই আপতিত ৰশ্মিডাল আৰু প্ৰতিফলিত ৰশ্মিডাল এই পৃষ্ঠখনত আছে, এই পৃষ্ঠখনত নাই, কিন্তু একেখন পৃষ্ঠতে আছে, হয়নে? গতিকে চোৱা, যদিহে তুমি কাগজখিলা আকৌ আগৰ নিচিনাকৈ ৰাখা একেখন পৃষ্ঠতে, তেতিয়া কিন্তু আপতিত ৰশ্মি আৰু প্ৰতিফলিত ৰশ্মিডাল সেই পৃষ্ঠখনতে থাকিব। বুজি পাইছানে কি কৈছোঁ? তাৰমানে আমি ক'ব পাৰোঁ যে আপতিত ৰশ্মি দাপোণৰ আপতন বিন্দুৰ তনা লম্ব, আৰু প্ৰতিফলিত ৰশ্মি একেখন সমতলত থাকিব, এখন সমতলত থাকিব। বুজি পাইছা? এতিয়া চোৱা, এই ৰশ্মিডালে কি সূচাইছে? আপতিত ৰশ্মি। এইডাল ৰশ্মিয়ে সূচাইছে মোৰ প্ৰতিফলিত ৰশ্মি, হয়নে? এইডাল মোৰ আপতিত ৰশ্মি, এইডাল মোৰ প্ৰতিফলিত ৰশ্মি, এইডাল হৈছে, এইখন হৈছে মোৰ প্ৰতিফলন পৃষ্ঠ আৰু এইডাল হৈছে লম্ব, হয়? এইটো মোৰ আপতন কোণ আৰু এইটো হৈছে প্ৰতিফলন কোণ, ঠিক আছে? গতিকে চোৱা, সেই একেখন পৃষ্ঠতে থাকে, হয়নে? আপতিত ৰশ্মি, প্ৰতিফলিত ৰশ্মি আৰু আপতন বিন্দুৰ তনা লম্ব একেখন সমতল পৃষ্ঠত থাকিব। বুজি পাইছা? গতিকে আমি পোহৰৰ প্ৰতিফলনৰ দুটা সূত্ৰ শিকিলোঁ, কি কি? যে আপতন কোণ আৰু প্ৰতিফলন কোণৰ মান সমান হয়, হয়নে? আৰু আপতিত ৰশ্মি দাপোণৰ আপতন বিন্দুৰ তনা লম্ব আৰু প্ৰতিফলিত ৰশ্মি সদায় একেখন সমতলত থাকে, ঠিক আছে? এই দুটা হৈছে আমাৰ প্ৰতিফলনৰ সূত্ৰ, হয়? এতিয়া তোমালোকে প্ৰতিফলনৰ বিষয়ে শিকিলা, তেনেহ'লে আমি দাপোণৰ কিছু কথা পঢ়ি লওঁ, হয়নে? প্ৰতিবিম্ব কেনেদৰে গঠন হয়, হ'ব? এতিয়া চোৱা, পোন প্ৰথমে আমি বিবেচনা কৰিম এখন সমতল দাপোণৰ কথা। সমতল দাপোণে গঠন কৰা প্ৰতিবিম্বৰ প্ৰকৃতি কি? তোমালোকে সদায় ৰাতিপুৱা স্কুললৈ আহা, আহোঁতে চাই আহা নিজকে দাপোণ এখনত, নহয় জানো? আমি সাধাৰণতে কি দাপোণ ব্যৱহাৰ কৰোঁ? ডাঙৰকৈ যে থাকে দাপোণখন বা আইনাখন, সমতল দাপোণ ব্যৱহাৰ কৰোঁ ন? কেনেকুৱা দেখা পাওঁ আমি সমতল দাপোণত? আমি ৰশ্মি চিত্ৰ সহায়ত বুজিম। চোৱা, ইয়াতে মই এখন দাপোণ লৈছো, এইখন এখন মোৰ সমতল দাপোণ। ইয়াতে মই এটা কি লৈছো, লক্ষ্য বস্তু লৈছো, ধৰি লোৱা মানুহ এজন, হয়? এটা মই লক্ষ্য বস্তু লৈছো। এতিয়া চোৱা, লক্ষ্য বস্তুটোৰ পৰা অহা এটা ৰশ্মি বিবেচনা কৰিছো, তাৰ পাছত আৰু এটা ৰশ্মি মই বিবেচনা কৰি লৈছো, ঠিক আছে? ইয়াৰ পৰা এটা ৰশ্মি আহিলে এই বিন্দুটোত আপতিত হ'ব, তাৰ পৰা এটা নিৰ্দিষ্ট দিশত প্ৰতিফলিত হৈ যাব। কেনেদৰে প্ৰতিফলিত হ'ব? যাতে আপতন কোণ
আৰু প্ৰতিফলন কোণৰ মান সমান হয়, হয়নে? ঠিক তেনেকে দুই নম্বৰ ৰশ্মিটো এটা বিন্দুত আপতিত হ'ব আৰু সেই বিন্দুটোৰ পৰা এটা নিৰ্দিষ্ট দিশত প্ৰতিফলিত হৈ যাব। ঠিক তেনেকে তুমি এ বিন্দুটোৰ পৰা লক্ষ্য বস্তু এটা ধৰি লৈছো মই এ বি, হয়নে? এ বিন্দুৰ পৰা দুটা ৰশ্মি ধৰিলো, এই বিন্দুটোৰ পৰা মই এতিয়া কি কৰিম, দুটা ৰশ্মি ধৰিম। একেদৰে আগৰ নিচিনাকে প্ৰতিফলনৰ সূত্ৰ দুটা আমি পঢ়িছোৱেই, সেই সূত্ৰ দুটা মানিয়েই ৰশ্মি দুডাল প্ৰতিফলিত হৈ যাব। এতিয়া চোৱা এই ৰশ্মি চাৰিডাল গৈ পেলাই ক'ৰবাত লগ হ'বগৈ নিচিনা লাগিছে নি? নাই লাগা, হয়নে? গতিকে কি কৰিম চোৱা, মই অকণমান পিছফাললৈ আগবঢ়াই দিম ৰশ্মিকেইডাল, হয়নে? গোটেইকেইডাল ৰশ্মি মই আগবঢ়াই দিওঁ যদি কি হ'ব চোৱা, এই দুডাল এটা বিন্দুত লগ হৈছে আৰু এই দুডাল ৰশ্মিও এটা বিন্দুত লগ হৈছে। যদি লগ লগাই দিয়া তেনেহ'লে কি পাম মই, মোৰ লক্ষ্য বস্তুটোৰ এটা প্ৰতিবিম্ব পাম নে নহয়, পাম নে নাই? মোৰ লক্ষ্য বস্তুটোৰ এটা প্ৰতিবিম্ব পাম, হয়নে? তুমি যদি জুখি চোৱা লক্ষ্য বস্তুটোৰ উচ্চতা আৰু প্ৰতিবিম্বৰ উচ্চতা কি দেখা পাবা, সমান ন? সিহঁত সমান, তাৰমানে একে আকাৰৰ। প্ৰতিবিম্বৰ আকাৰ লক্ষ্য বস্তুৰ সৈতে একে। তাৰপাছত দুয়োটা থিয় হয়, চোৱা লক্ষ্য বস্তু থিয়কে আছে, প্ৰতিবিম্বটোও মোৰ থিয়কে গঠন হৈছে, ওলোটাকে গঠন হোৱা নাই, থিয়কে গঠন হৈছে। গতিকে থিয় বুলি মই ক'ব পাৰিম প্ৰতিবিম্বৰ প্ৰকৃতি। তাৰপাছত চোৱা এইবাৰ মই এই মোৰ দাপোনখনৰ পৰা দূৰত্ব জুখিম, দাপোনখনৰ পৰা লক্ষ্য বস্তু কিমান দূৰত আছে আৰু দাপোনখনৰ পৰা প্ৰতিবিম্ব কিমান দূৰত আছে। কি দেখা পালো, যে দুয়োটাই সমান দূৰত আছে, দাপোনৰ পৰা লক্ষ্য বস্তু যিমান দূৰত প্ৰতিবিম্বও সমান দূৰত হয়। আৰু এই প্ৰতিবিম্বৰ প্ৰকৃতি অসৎ হয়নে সৎ হয় বাৰু, আমি বঢ়াই দিবলগীয়া হৈছে ৰশ্মিকেইডাল ন, গতিকে প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব মোৰ, অসৎ। গতিকে সমতল দাপোনে কেনেধৰণৰ প্ৰতিবিম্ব গঠন কৰে, অসৎ, অসৎ, থিয় আৰু লক্ষ্য বস্তুৰ সৈতে একে আকাৰৰ। এতিয়া গোলাকাৰ দাপোনৰ ক্ষেত্ৰত চোৱা কেনেধৰণৰ প্ৰতিবিম্ব গঠন হয়, তোমালোকে কেতিয়াবা চামুচ বা ষ্টীলৰ কাঁহী বা ষ্টীলৰ বাতি লৈ চাব পাৰা, তোমালোকৰ মুখখন কেতিয়াবা শকত দেখা, কেতিয়াবা ওলোটা দেখা, হয়নে? গতিকে আমি গোলাকাৰ দাপোনৰ ক্ষেত্ৰত কেনেধৰণৰ প্ৰতিবিম্ব গঠন হয় সেই বিষয়ে পঢ়িম। তাৰ আগতে তোমালোকে গোলাকাৰ দাপোন এখনৰ লগত চিনাকি হৈ ল'ব লাগিব, নহয় জানো? এটা গোলক আছে মোৰ, গোলাকাৰ দাপোনখন এটা গোলকৰ অংশ, হয়নে? গোলকৰ অংশ হয় এটা। তাৰপাছত চোৱা প্ৰতিফলন পৃষ্ঠখনৰ ওপৰত নিৰ্ভৰ কৰি আমি দাপোনৰ দুটা প্ৰকাৰ পাব পাৰোঁ। ভিতৰৰ পৃষ্ঠখন, এখন হৈছে অৱতল পৃষ্ঠ, বাহিৰ ফালে যিখন আছে সেইখনক কোৱা হয় উত্তল পৃষ্ঠ। গতিকে পৃষ্ঠখনৰ ওপৰত নিৰ্ভৰ কৰি মই দাপোনখন দুটা ভাগত ভাগ কৰি ল'ব পাৰোঁ, দুই প্ৰকাৰৰ পাব পাৰোঁ, হয়নে? গতিকে অৱতল পৃষ্ঠত য'ত পোহৰ ৰশ্মি আহি পৰিব আৰু তাৰ পৰা প্ৰতিফলিত হ'ব সেইখনক কোৱা হয় অৱতল দাপোন আৰু আনখনক কোৱা হয় উত্তল দাপোন, বুজি পাইছা? বাহিৰ ছাইডটো ৰং কৰা আছে, এই ভিতৰৰ পৃষ্ঠখন মোৰ প্ৰতিফলন পৃষ্ঠ, সেই দাপোনখন হ'ব মোৰ অৱতল দাপোন। আৰু এখন দাপোন ল'লা, ভিতৰৰ ছাইডটো ৰং কৰিছোঁ মই এবাৰ, বাহিৰৰ পৃষ্ঠখন মোৰ প্ৰতিফলন পৃষ্ঠ, তেনেহ'লে দাপোনখন মই কি বুলি ক'ম, উত্তল দাপোন, ঠিক আছে? গতিকে এখন গোলাকাৰ দাপোনৰ প্ৰতিফলন পৃষ্ঠখনৰ কেন্দ্ৰ এটা থাকিব, হয়নে? সেই কেন্দ্ৰটোৱে
পৃষ্ঠখনক দুটা সমান ভাগত ভাগ কৰিব পৃষ্ঠ এখন ধৰা সেই কেন্দ্ৰটোৱে পৃষ্ঠখনক ভাগ কৰিব সমানে হয়নে আৰু গোলকটোৰ তাৰমানে গোলাকাৰ দাপোনখন তোমাৰ যিটো গোলকৰ অংশ সেই গোলকটোৰ কেন্দ্ৰবিন্দু কি বুলি কোৱা হয় ভাজ কেন্দ্ৰ যাক সি আখৰৰে খুচোৱা হয় ঠিক আছে কি কলো মই গোলাকার দাপোনখন মোৰ অবতল বা উত্তল সেই দাপোনখন যিটো গোলকৰ অংশ সেই গোলকটোৰ কেন্দ্ৰবিন্দু কোৱা হয় ভাজ কেন্দ্ৰ বা সি বুলি কোৱা হয় সেন্টাৰ অফ কার্ভেচাৰ ঠিক আছে সি ক'ত অৱস্থিত হ'ব তোমালোকে এখিনি জানাই পঢ়ি চাই হয়নে ভাজ কেন্দ্ৰটো তাৰমানে সিটো সি দাপোনৰ অংগ নহয় বাহিৰত অৱস্থিত থাকিব কাৰণ গোলকটোৰহে কেন্দ্ৰ সি অৱতল দাপোনৰ ক্ষেত্ৰত সি থাকিব সন্মুখৰ ফালে নহয় জানো আৰু উত্তল দাপোনৰ ক্ষেত্ৰত থাকিব পিছফালে দাপোনখনৰ পিছফালে এটো মোৰ প্ৰতিফলন পৃষ্ঠ পিছফালে থাকিব কেন্দ্ৰটো এতিয়া কি কৰিছো চোৱা মই প্ৰতিফলন পৃষ্ঠৰ কেন্দ্ৰ এটা লৈছো এখন মোৰ প্ৰতিফলন পৃষ্ঠৰ কেন্দ্ৰ সেই কেন্দ্ৰটো মই লৈছো প্ৰতিফলন পৃষ্ঠখনৰ কেন্দ্ৰয়ে দুটা সমান ভাগত পৃষ্ঠখনক ভাগ কৰে এখিনিতে চোৱা ভালকে এই কেন্দ্ৰটো যি প্ৰতিফলন পৃষ্ঠখনৰ ওপৰতে আছে হয়নে তাক কি বুলি কোৱা হয় মেৰু বুলি কোৱা হয় যাক পিৰে খুচোৱা হয় পি মানে হৈছে পোল মানে মেৰু গতিকে এই প্ৰতিফলন পৃষ্ঠখনৰ ওপৰত যিটো বিন্দু থাকিব তাক কোৱা হয় মেৰু হয়নে আৰু সন্মুখত অৱতল দাপোন এখনৰ ক্ষেত্ৰত সন্মুখৰ ফালে যিটো কেন্দ্ৰ সেইটো হ'ব ভাজ কেন্দ্ৰ তাৰপাছত চোৱা ভাজ কেন্দ্ৰটোৰ পৰা কি কৰিলোঁ মই প্ৰতিফলন পৃষ্ঠলৈ বিভিন্ন বিন্দুত এ বি ডি ই ইয়াতে কি কৰিলোঁ ৰেখা টানিলোঁ তাৰমানে চি এ চি বি চি ডি ইহঁতবোৰ কি হ'ব ব্যাসার্ধ নহব জানো হবনে ব্যাসার্ধ গতিকে গোলাকার দাপোনখন যিটো গোলকৰ অংশ সেই গোলকৰ ব্যাসার্ধক দাপোনখনৰ ভাজ ব্যাসার্ধ বোলে ভাজ কেন্দ্ৰ আৰু ভাজ ব্যাসার্ধ যাক আমি আর আখৰৰে সূচাও আর মানে ৰেডিয়াস মানে কি ব্যাসার্ধ মানে যাক আমি আরেৰে সূচাও গতিকে ইয়াতে চোৱা পি আৰু সি মেৰু আৰু ভাজ কেন্দ্ৰ সংযোগী ৰেখাডালো কি হ'ব ভাজ ব্যাসার্ধয়ে হ'ব মেৰুটো মোৰ প্ৰতিফলন পৃষ্ঠখনতে আছে নহয় জানো গতিকে সি আৰু পি সংযোগ কৰি মই কি পাম ভাজ ব্যাসার্ধ এই সি পি সংযোগী ৰেখাডাল যদি তুমি বঢ়াই দিয়া তাক মই কওঁ মুখ্য অক্ষ বা প্ৰিন্সিপাল এক্সিছ ঠিক আছে এতিয়া লেখ আমি লৈখিক প্ৰদৰ্শন কেনেকে কৰিম তুমি বাৰে বাৰে ধুনীয়াকৈ এখন গোলাকাৰ দাপোন আঁকিবতো নোৱাৰা গতিকে তাৰ কাৰণে আমি লৈখিক প্ৰদৰ্শনৰ কথা জানিব লাগিব চোৱা মই এখন দাপোন ললোঁ হয়নে পিছফালটো ৰং কৰি দিছোঁ দাপোনখনৰ ভিতৰৰ ফালটো মোৰ প্ৰতিফলন পৃষ্ঠ গতিকে দাপোনখন হ'ব মোৰ অৱতল দাপোন ঠিক তেনেকৈ ভিতৰৰ ফালটো যদি তুমি ৰং কৰি দিয়া বাহিৰ ফালৰ উফন্দি থকা পৃষ্ঠখন যদি মোৰ প্ৰতিফলন পৃষ্ঠ তেনেহ'লে সেই দাপোনখন হ'ব মোৰ উত্তল দাপোন এনেদৰে তুমি অৱতল দাপোন আৰু উত্তল দাপোন এখনৰ লৈখিক প্ৰদৰ্শন কৰিব পাৰা ঠিক আছে হ'ব কি কৰিছো এতিয়া মই ভাজ কেন্দ্ৰটো ইয়াত আছে মোৰ চিটো ইয়াতে পিটো মানে চিপি সংযোগ কৰিছো যে মোক কি দিব ভাজ ব্যাসার্ধ গতিকে মেৰু দুটা মই পালো তাৰপিছত ভাজ কেন্দ্ৰ পঢ়িলো জানা তোমালোকে অলৰেডি এইবিলাক তাৰপাছত মুখ্য অক্ষৰ কথা শিকিলো আমি হয়নে এইখিনিতে কি কৈছে চোৱা দাপোন এখনত অজস্ৰ পোহৰৰ ৰশ্মি আহি আপতিত হয় নহ'ব জানো এখন দাপোনত যেনি তেনি পোহৰৰ ৰশ্মি আহি পৰিব কিন্তু কি কৈছে মুখ্য অক্ষৰ সমান্তৰাল যিবোৰ ৰশ্মি
समान्तराल যিবোৰ ৰশ্মি সেই ৰশ্মিবোৰহে আমি বিবেচনা কৰিম, মানে আমি সেইবোৰতহে ইণ্টাৰেষ্টেড হয়, সেই ৰশ্মিবোৰ আমি বিবেচনা কৰিম। ঠিক আছে, এতিয়া চাওঁ আহাচোন আমি গোলাকাৰ দাপোণৰ ক্ষেত্ৰত প্ৰতিবিম্বৰ কেনেদৰে গঠন হয়। গোলাকাৰ দাপোণৰ ক্ষেত্ৰত প্ৰতিবিম্ব কেনেকৈ গঠন হয় চোৱা। কি কৰিছো, সি আৰু পি মোৰ সংযোগী ৰেখাডাল হৈছে মুখ্য অক্ষ। তাৰ পাছত কি আছে চোৱা, ইহঁতৰ মাজত কি থাকে, মোৰ ফোকাস। কি থাকে, ফোকাস। মুখ্য অক্ষৰ সমান্তৰালভাৱে যিবোৰ ৰশ্মি আহিছে এই বিন্দুটোত মোৰ কি হৈছে, আপতিত হৈছে। সেই বিন্দুটো আৰু ভাস কেন্দ্ৰটো মই যদি সংযোগ কৰি দিওঁ তেন্তে এই ৰেখাডাল, ভালকে মন কৰিবা, এই ৰেখাডাল দেখিছানে ভালকে তোমালোকে, এই ৰেখাডাল এই পৃষ্ঠখনত কি হ'ব, লম্ব হ'ব, হয়নে, কি হ'ব, লম্ব হ'ব। তোমালোকে জিওমেট্ৰিত পঢ়িছা এই বিষয়ে নহয় জানো। গতিকে চোৱা, এডাল সমান্তৰাল ৰশ্মি আহিছে, মুখ্য অক্ষৰ সমান্তৰাল ৰশ্মি আহি দাপোনখনত আপতিত হৈছে, তাৰ পাছত প্ৰতিফলিত হৈ ৰশ্মিডাল এটা বিন্দুৰ মাজেৰে গৈছে, হয়নে। তুমি যিমান সমান্তৰাল ৰশ্মি বিবেচনা নকৰা, সেই ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত এটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে পাৰ হৈ যাব, সেই বিন্দুটোক কোৱা হয় কি, ফোকাস বিন্দু বা ফোকাস পইণ্ট। ঠিক আছে, গতিকে মুখ্য অক্ষৰ সমান্তৰালকৈ অহা ৰশ্মি প্ৰতিফলনৰ পিছত অৱতল দাপোনৰ ক্ষেত্ৰত ফোকাসৰ মাজেদি যায়, আৰু উত্তল দাপোনৰ ক্ষেত্ৰত কি হয়, সমান্তৰাল এটা ৰশ্মি আহিছে, ইয়াৰ ভাস কেন্দ্ৰটো পিছফালে থাকে, গতিকে মই ভাস কেন্দ্ৰ আৰু আপতন বিন্দুটো সংযোগ কৰিলোঁ, অভিলম্বডাল পালোঁ, তাৰ পৰা মই প্ৰতিফলিত ৰশ্মিডালৰ দিশ নিৰ্ণয় কৰি ললোঁ। এতিয়া ৰশ্মিডাল যদি বঢ়াই দিয়া আগলে অকণমান, এটা বিন্দুত লগ হ'ব, হয়নে, এনেকুৱা লাগে চালে যে সেই প্ৰতিফলিত ৰশ্মিবিলাক এই বিন্দুটোৰ পৰা অপসাৰী হৈ গৈছে, হয়নে। গতিকে যিটো বিন্দুৰ পৰা প্ৰতিফলনৰ পিছত পোহৰৰ ৰশ্মিবোৰ অপসাৰী হোৱা যেন লাগে, উত্তল দাপোনৰ ক্ষেত্ৰত সেই বিন্দুটোক কোৱা হয় কি, ফোকাস পইণ্ট বা ফোকাস বিন্দু। বুজি পাইছা, গতিকে ফোকাসৰ মাজেৰে অহা ৰশ্মিবিলাক কি হ'ব, সমান্তৰাল হৈ যাব প্ৰতিফলনৰ পিছত, নহয় জানো। হয়নে, প্ৰতিফলনৰ পিছত কি হ'ব, সিহঁত সমান্তৰাল হৈ যাব। উত্তল দাপোনৰ ক্ষেত্ৰত চোৱা, এই ৰশ্মিডাল এনেকুৱা লাগিছে যেন ফোকাসৰ ফালে আহি আছে, হয়নে। আপতন বিন্দুত আপতিত হোৱাৰ পাছত সেই ৰশ্মিডাল মুখ্য অক্ষৰ সমান্তৰালকে প্ৰতিফলিত হৈ যাব। বুজি পাইছা, যিডাল ভাস কেন্দ্ৰৰ মাজেদি আহিব সেই ৰশ্মিডাল কেনি যাব বাৰু প্ৰতিফলিত হৈ পেলাই। ভেৰি গুড, আকৌ একে পথেৰে উভতি যাব, কাৰণ কোণটো কি হয়, 90 ডিগ্ৰী। 90 ডিগ্ৰী কোণত যদি আপতিত হৈছে, 90 ডিগ্ৰী কোণতে প্ৰতিফলিত হ'ব, হয়নে নহয়। উত্তল দাপোনৰ ক্ষেত্ৰতো ভাস কেন্দ্ৰৰ দিশে অগ্ৰসৰ হোৱা ৰশ্মি একে পথেৰে উভতি যাব প্ৰতিফলনৰ পিছত। এইটোতো একেবাৰে সহজ, মেৰুত আপতিত হৈছে, আই ইকুৱেল টু আৰ কৰি দিলে হ'ল, মই কি পাম, দিশটো পাম প্ৰতিফলনৰ, নহয় জানো। গতিকে অৱতল দাপোনৰ লগত জড়িত কিছুমান শব্দ তোমালোকে জানা, হয়নে, লক্ষ্য বস্তু, ফোকাস, মেৰু, ভাস কেন্দ্ৰ, এইবোৰ শিকিলা অলৰেডি। এতিয়া চোৱা, আমি এটা উদাহৰণ ল'ম যে যদিহে মই লক্ষ্য বস্তুটো দাপোনৰ মেৰু আৰু ফোকাসৰ মাজত ৰাখোঁ, মেৰু আৰু ফোকাসৰ মাজত মই লক্ষ্য বস্তু এটা ৰাখিছোঁ, ধৰি লোৱা জ্বলি থকা মমবাতি এডাল ৰাখিছোঁ, তেনেহলে তাৰ প্ৰতিবিম্ব গঠন কেনেকৈ হ'ব, ৰশ্মিচিত্ৰ সহায়ত বুজিম আমি, হয়নে।
এখন অবতল দাপোন ল'লো। অবতল দাপোনৰ ক্ষেত্ৰত মই চাই আছো লক্ষ্য বস্তু ক'ত ৰাখিছো, ফোকাস আৰু মেৰুৰ মাজত, হয়নে? এ বি মই এটা লক্ষ্য বস্তু ৰাখিছো। তাৰপাছত এডাল ৰশ্মি মুখ্য অক্ষৰ সমান্তৰালভাৱে আহি আপতিত হৈছে। প্ৰতিফলনৰ পিছত সেই ৰশ্মিডাল কাৰ মাজেৰে যাব, ফোকাসৰ মাজেৰে যাব, হয়নে? ৰশ্মিডাল ফোকাসৰ মাজেৰে যাব আৰু ভাস্কেন্দ্ৰৰ মাজেৰে অহা ৰশ্মিডাল একে পথেৰে উভতি যাব। এতিয়া ৰশ্মি দুইডাল তুমি পিছফালে অলপ আগবঢ়াই দিয়া, দাপোনৰ পিছফালে অলপ দূৰৈত কি হ'ব, মোৰ এটা প্ৰতিবিম্ব গঠন হ'ব। ধৰি লোৱা মই নাম দিছো এ প্ৰাইম, বি প্ৰাইম, ঠিক আছে? গতিকে গঠন হোৱা প্ৰতিবিম্ব কি হয়, দাপোনৰ পিছফালে অৱস্থিত, হয়নে? দাপোনখনৰ পিছফালে হৈছে। তাৰপিছত অসত নে সৎ প্ৰতিবিম্ব, অসত প্ৰতিবিম্ব, থিয় নে ওলোটা হৈছে, থিয় হৈছে। আৰু লক্ষ্য বস্তুৰ সৈতে আকাৰৰ তুলনা কৰিলে কি পাম, লক্ষ্য বস্তুতকৈ আকাৰত ডাঙৰ বা বিবৰ্ধিত, ঠিক আছে? এনেদৰে তোমালোকে কি কৰিবা, লক্ষ্য বস্তুবিলাক এবাৰ অসীমত ৰাখি চাবা, ভাস্কেন্দ্ৰৰ বাহিৰত ৰাখি চাবা, ভাস্কেন্দ্ৰত ৰাখিবা, ভাস্কেন্দ্ৰ আৰু ফোকাসৰ মাজত ৰাখিবা। তাৰপাছত এবাৰ লক্ষ্য বস্তু ফোকাসত ল'বা, এবাৰ আকৌ মেৰু আৰু ফোকাসৰ মাজত ৰাখিবা, ঠিক আছে? এইটো তোমালোকৰ হোমৱৰ্ক হয়। তোমালোকে লক্ষ্য বস্তুবোৰ এনেদৰে ৰাখি প্ৰত্যেক অৱস্থানত ৰাখি ৰশ্মি চিত্ৰ তৈয়াৰ কৰিবা, ঠিক আছে? এই তালিকাখন তোমালোকৰ কিতাপতো আছে, হয়নে? তাৰে পৰা তোমালোকে চাবা, তোমালোকে নিজে ৰশ্মি চিত্ৰ আঁকিবা, প্ৰতিবিম্বৰ প্ৰকৃতি নিজে লিখিবা, তাৰপাছত মিলাই চাবা যে তোমালোকে শুদ্ধকে আঁকিছা নে নাই, ঠিক আছে? হ'ব, কৰিবানে এইখিনি তোমালোকে আজি ঘৰত, ঠিক আছে? গতিকে তোমালোকৰ আজিৰ ক্লাছটো মই ইয়াতে সামৰিছো। থেংক ইউ।